কলাইগাঁৱত অবৈধ দখলকাৰীৰ অটপালি বেদখলৰ কবলত ঐতিহাসিক কলাইগাঁও সাপ্তাহিক বজাৰ চাৰিওদিশে আগুৰি ধৰিছে অবৈধ দখলকাৰীয়ে অবৈধ দখলকাৰী কবলত পৰিছে কলাইগাঁও ঐতিহাসিক সাপ্তাহিক দেওবৰীয়া বজাৰ হলাখন কলাইগাঁও সাপ্তাহিক দেওবৰীয়া বজাৰ হলাখন প্ৰশাসনৰ অজ্ঞতাৰ সুযোগ লৈ এতিয়া চাৰিওদিশে অবৈধভাৱে দখল কৰি আহিছে একাংশ সন্দেহযুক্ত লোকে পূব পশ্চিম উত্তৰ দক্ষিণ অৰ্থাৎ চাৰি দিশৰ পৰা জোৰদাৰ দখল চলিছে একাংশ সন্দেহযুক্ত লোকৰ কিন্তু বজাৰৰ মাটি দখল কৰাক লৈ মৌন হৈ পৰিছে প্ৰশাসন মৌন হৈ পৰিছে অঞ্চলটোৰ বিভিন্ন দল সংগঠন প্ৰথমে সৰুকৈ এখন টিনৰ চালিৰে দোকান আৰম্ভণি তাৰ পাছত লাহে লাহে ইটাৰ গাঁথনিৰে মাটি দখল এই ফৰ্মুলাৰে বজাৰখনৰ চাৰিওদিশে অবৈধভাৱে দখল কৰিছে একাংশ লোকে মাটি এখোজ দুখোজকৈ গজে বৰগছ হৈ পৰা এতিয়া এই সকলৰ দাবী ব্ৰিটিছৰ দিনত প্ৰতিষ্ঠা হোৱা বজাৰখনতকৈও তেওঁলোক পুৰণি অৰ্থাৎ ব্ৰিটিছে ভাৰত শাসন কৰাৰ আগতেই তেওঁলোক গৃহ নিৰ্মাণ কৰিছে দখলকাৰী এনে অদ্ভুত কাণ্ড কাৰখানাৰ মাজতেই যোৱা সপ্তমত সংগোপনে আকৌ দখলকাৰীয়ে এটা গৃহ নিৰ্মাণ কৰিছে ফৰ্মুলা এটাই প্ৰথমে টিনৰ চালি তাৰ পিছত এটাৰ গাঁথনি ইয়াকে লৈ তীব্ৰ ক্ষোভ বজাৰৰ মহলদাৰ বুটমল দৈমাৰীৰ এইপিনে গৃহ নিৰ্মাণ কৰা লোকৰ দাবী তেওঁলোকে নিজৰ ম্যাদী মাটিতহে ঘৰ নিৰ্মাণ কৰিছে গৈ বাধাও দিছিলোঁ যোন ঘৰ বনাইছিলে মই যাই কৈছোঁ ঘৰ বনাব নালাগে তেওঁলোকে ক'লে যে আমাৰ ম্যাদী পাত বজাৰ খোলাটো কোনো ম্যাদী পট্টা মাটি কাৰো নাই তাৰপিছত আমি ব্লকতো দিলোঁ এপ্লিকেশ্যন ডি চি অফিচতো এপ্লিকেশ্যন কৰিছোঁ কিন্তু প্ৰশাসনে কোনো ব্যৱস্থা লোৱা নাই আমিতো আৰু যাই কাজিয়া কৰিব নোৱাৰোঁ আমি দিবও নোৱাৰোঁ সেইকাৰণে সেনেকৈ পৰি আছে এতিয়া যে আকৌ বনাইছে নেকি সেইটো মই চোৱা নাই এইকেইদিন নাই তেওঁলোকতো আমি দেখাইছোঁ তেওঁলোকে পাকা ঘৰ বনাই দিছে পাকা ঘৰ বনাইছে পাকা ঘৰ বনাইছে তেওঁলোকে এতিয়া কি কয় এই মুহূৰ্তত এই মুহূৰ্তত ক'লে কৈছে যে আমাৰ কাগজ আছে এতিয়া আমি কাগজো সেইটো আনি দিব নোৱাৰে কিন্তু বজাৰ খোলাৰ ভিতৰত কেনেকৈ ম্যাদী পট্টা কৰিব পাৰে এইটো প্ৰশাসনে সেইটো ছাৰ অফিচহে জানিব আৰু হয় বিষয়টো যে আপোনালোকে কি বিচাৰিছে এতিয়া আমি প্ৰতিবাদ বিচাৰিছোঁ ৰাইজৰ সহযোগ কামনা কৰিছোঁ আমি যে সোনকালে ঘৰটো প্ৰশাসনে চেক কৰিব লাগে হয় আৰু পাৰিলে সোনকালে ভাঙি চিঙি দিবই লাগে আৰু উপায় নাই ৰাইজৰ দাবী চৰকাৰে শীঘ্ৰে বুলডোজাৰ লগাই এই অবৈধ বেদখলকাৰীসকলৰ ঘৰ দুৱাৰ উচ্ছেদ কৰি ঐতিহাসিক বজাৰখন ৰক্ষা কৰিব লাগে